নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আসামিজ জি কে ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ 30টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, যিসমূহ কুৱেশ্যন আগন্তুক অসম পুলিচৰ ABUBSIকে ধৰি অসমৰ বিভিন্ন চৰকাৰী চাকৰিসমূহ যেনে আসাম টেট, PNRD, ফৰেষ্ট গাৰ্ড, ইলেক্ট্ৰিচিটি গাৰ্ডছমেনকে ধৰি বিভিন্ন চাকৰিসমূহত আহিবলগীয়া সম্ভাৱ্য প্ৰশ্নসমূহৰ লগতে উত্তৰসমূহো লৈ আহিছোঁ। আজিৰ এই প্ৰশ্নসমূহৰ উত্তৰ আপোনালোকেও দিব ট্ৰাই কৰিব আৰু কেইটা শুদ্ধ উত্তৰ দিব পাৰিলে তলত কমেণ্ট বক্সত জনাব। আৰু যদিহে ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদিহে আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি অল কৰিব, যাতে আমি দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায়। গতিকে ব'লক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ছ' আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, লোকসাহিত্য মূলতঃ কেই প্ৰকাৰৰ? উত্তৰটো হৈছে তিনি প্ৰকাৰৰ। নেক্সট কুৱেশ্যন, সাধুকথা কোন শ্ৰেণীৰ সাহিত্য? উত্তৰ লোকসাহিত্য। নেক্সট কুৱেশ্যন, লোকগীত প্ৰধানকৈ কেই প্ৰকাৰৰ? লোকগীত প্ৰধানকৈ তিনি প্ৰকাৰৰ। নেক্সট কুৱেশ্যন, বিহুগীত, আইনাম, বিয়ানাম ইত্যাদি লোকগীতৰ কোনটো শ্ৰেণীত পৰে? উত্তৰটো হৈছে অনুষ্ঠানমূলক লোকগীতত পৰে। নেক্সট কুৱেশ্যন, বিহুগীতবোৰ সাধাৰণতে কোনটো ছন্দত ৰচনা কৰা হয়? উত্তৰটো হৈছে ত্ৰিপদী ছন্দত। ছ' নেক্সট কুৱেশ্যন, কামৰূপৰ জোৱা নামক কি বুলি কোৱা হয়? উত্তৰটো হৈছে কামৰূপত জোৱা নামক খিচা গীত বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, আখ্যানমূলক লোকগীতসমূহক ইংৰাজীত কি বুলি কোৱা হয়? উত্তৰটো হৈছে বেলাদ। আখ্যানমূলক লোকগীতসমূহক ইংৰাজীত বেলাদ বুলি কোৱা হয়। ছ' নেক্সট কুৱেশ্যন, বেলাদ শব্দৰ অসমীয়া প্ৰতিশব্দ কি? উত্তৰটো হৈছে মালিতা। নেক্সট, মণিকোঁৱৰৰ গীত, শান্তি, বাৰমাহীৰ গীত, বৰফুকনৰ গীত ইত্যাদি কোন শ্ৰেণীৰ লোকগীত? উত্তৰটো হৈছে আখ্যানমূলক বা বেলাদ বা মালিতা শ্ৰেণীৰ লোকগীত। নেক্সট কুৱেশ্যন, আখ্যানমূলক লোকগীতসমূহক প্ৰধানকৈ কেইটা ভাগত ভাগ কৰিব পাৰি? উত্তৰটো হৈছে তিনিটা। আখ্যানমূলক লোকগীতসমূহক প্ৰধানকৈ তিনিটা ভাগত ভাগ কৰিব পাৰি। নেক্সট, বুৰঞ্জীমূলক মালিতাৰ ভিতৰত সৰ্বপ্ৰাচীন গীতটো কি? উত্তৰটো হৈছে নাহাৰৰ গীত। বুৰঞ্জীমূলক মালিতাৰ ভিতৰত সৰ্বপ্ৰাচীন গীতটো হৈছে নাহাৰৰ গীত। ছ' নেক্সট, বুৰঞ্জীমূলক মালিতাৰ ভিতৰত অতি অৰ্বাচীন গীতটো কি? উত্তৰ হৈছে মণিৰাম দেৱান। নেক্সট, জনগাভৰুৰ গীতৰ নায়ক কোন? উত্তৰ হৈছে গোপীচন্দ কোঁৱৰ। জনগাভৰুৰ গীতৰ নায়ক হৈছে গোপীচন্দ কোঁৱৰ। নেক্সট, জিকিৰ আৰু জাৰিৰ গীতসমূহক কোন শ্ৰেণীৰ সাহিত্যৰ অন্তৰ্ভুক্ত কৰিব পাৰি? উত্তৰ হৈছে লোকগীত। জিকিৰ আৰু জাৰিৰ গীতসমূহক লোকগীতৰ সাহিত্যৰ অন্তৰ্ভুক্ত কৰিব পাৰি। নেক্সট, জিকিৰ শব্দৰ অৰ্থ কি? ইম্পৰ্টেণ্ট হয়। উত্তৰ হৈছে আল্লাৰ নাম স্মৰণ কৰা। জিকিৰ শব্দৰ অৰ্থ হৈছে আল্লাৰ নাম স্মৰণ কৰা। নেক্সট, হেমচন্দ্ৰ গোস্বামীয়ে কোনখিনি সময়ক গীতি যুগ বুলি নিৰ্দেশ কৰিছে? উত্তৰটো হৈছে হেমচন্দ্ৰ গোস্বামীয়ে অসমীয়া সাহিত্যৰ প্ৰাচীনতম কালটোক গীতি যুগ বুলি নিৰ্দেশ কৰিছে। নেক্সট, ফল্ক লিটাৰেচাৰ অফ আসাম আৰু অসমীয়া জনসাহিত্য শীৰ্ষক গ্ৰন্থ দুখনৰ লেখক কোন? উত্তৰটো হৈছে ডক্টৰ প্ৰফুল্ল দত্ত গোস্বামী। নেক্সট, আকুল পথিক গ্ৰন্থখনৰ লেখক কোন? উত্তৰটো হৈছে ডিম্বেশ্বৰ নেওগ। ছ' নেক্সট, অসমীয়া লোকগীত গ্ৰন্থখন কাৰ ৰচনা? অসমীয়া লোকগীত গ্ৰন্থখন ডক্টৰ লীলা গগৈ ৰচনা কৰা এখন গ্ৰন্থ। নেক্সট কুৱেশ্যন, অসমীয়া সাহিত্যৰ চানেকি গ্ৰন্থখন কাৰ ৰচনা? উত্তৰটো হৈছে হেমচন্দ্ৰ গোস্বামীৰ। নেক্সট, অখ্যাত কবিৰ বিখ্যাত ৰচনা বুলি কোনবিধ সাহিত্যক কোৱা হয়? ইম্পৰ্টেণ্ট হয়, লোকসাহিত্যক অখ্যাত কবিৰ বিখ্যাত ৰচনা বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, অসমীয়া ভাষাৰ প্ৰাচীনতম নিদৰ্শন বুলি কোন শ্ৰেণীৰ সাহিত্যক কোৱা হয়? উত্তৰটো হৈছে চৰ্যাপদক। চৰ্যাপদক অসমীয়া ভাষাৰ প্ৰাচীনতম নিদৰ্শন বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, চৰ্যাপদসমূহ কাৰ ৰচনা? ইম্পৰ্টেণ্ট কুৱেশ্যন, উত্তৰটো হৈছে সহজীয়া বৌদ্ধ
সিদ্ধাচাৰ্যসকলৰ, চৰ্যাপদসমূহ সহজীয়া বৌদ্ধ সিদ্ধাচাৰ্যসকলৰ। নেক্সট, চৰ্যাপদসমূহ কোনে কিমান চনত সংগ্ৰহ কৰিছিল? উত্তৰটো হৈছে হৰপ্ৰসাদ শাস্ত্ৰীয়ে 1907 চনত চৰ্যাপদসমূহ সংগ্ৰহ কৰিছিল। নেক্সট কুৱেশ্যন, হৰপ্ৰসাদ শাস্ত্ৰীয়ে চৰ্যাপদ বা বৌদ্ধ গানসমূহ ক'ৰ পৰা সংগ্ৰহ কৰি আনিছিল? উত্তৰ হৈছে নেপালৰ ৰাজদৰবাৰৰ পৰা হৰপ্ৰসাদ শাস্ত্ৰীয়ে চৰ্যাপদ বা বৌদ্ধ গ্ৰন্থসমূহ সংগ্ৰহ কৰি আনিছিল। নেক্সট কুৱেশ্যন, চৰ্যাপদসমূহ হাজাৰ বছৰে পুৰণা বাংলা ভাষাই বৌদ্ধ গানো দোহা এই নামেৰে কোনে কিমান চনত প্ৰকাশ কৰিছিল? উত্তৰ হৈছে হৰপ্ৰসাদ শাস্ত্ৰীয়ে 1926 চনত চৰ্যাপদসমূহক হাজাৰ বছৰেৰ পুৰাণ বাংলা ভাষাই বৌদ্ধ গানো দোহা এই নামেৰে প্ৰকাশ কৰিছিল। নেক্সট, চৰ্যাচাৰ্য বিনিশ্ৰয় নামটো কোনে দিছিল? উত্তৰ হৈছে হৰপ্ৰসাদ শাস্ত্ৰীয়ে। নেক্সট কুৱেশ্যন, চৰ্যাপদৰ মূল পুথিখনৰ নাম কি নাইবা চৰ্যাচয় বিনিশ্চয়ৰ আচল নামটো কি ইম্পৰ্টেণ্ট হয়? উত্তৰটো হৈছে চৰ্যাগীতি কু। নেক্সট কুৱেশ্যন, চৰ্যাচাৰ্য বিনিশ্চয়ত কিমানটা পূৰ্ণগীত পোৱা যায়? উত্তৰটো হৈছে 46টা পূৰ্ণগীত পোৱা যায়। নেক্সট, চৰ্যাচয় বিনিশ্চয়ত কিমানটা খণ্ডিত গীত পোৱা যায়? উত্তৰটো হৈছে এটা। নেক্সট, চৰ্যাচয় বিনিশ্চয়ত কিমানজন সিদ্ধাচাৰ্যৰ গীত সন্নিৱিষ্ট আছে? উত্তৰটো হৈছে 24জন। নেক্সট, কোনখন গ্ৰন্থৰ আধাৰত হৰহপাদক কামৰূপৰ ৰাগী বৰ্তমান ৰাণী অঞ্চলত উদ্ভৱ হোৱা বুলি কোৱা হয়? উত্তৰটো হৈছে পেক চাম জন জেন। নেক্সট, বৌদ্ধ গান আৰু দোহাসমূহ কোন পন্থাৰ ধৰ্ম সাধনৰ গীত? উত্তৰটো হৈছে সহজান পন্থাৰ। নেক্সট, চৰ্যাগীতৰ ভাষা কি? উত্তৰটো হৈছে সন্ধ্যা ভাষা। নেক্সট, সন্ধ্যাৰ আধা আলু আধা ছায়াৰ ৰহস্য ঘনতাই আবৃত গীত বুলি কাক অভিহিত কৰা হয়? উত্তৰটো হৈছে চৰ্যাপদক। চৰ্যাপদক সন্ধ্যাৰ আধা আলু আধা ছায়াৰ ৰহস্য ঘনতাই আবৃত গীত বুলি অভিহিত কৰা হয়। কাৰ চৰ্যাত ব্যাদ আৰু হৰিণ চিকাৰৰ বৰ্ণনা আছে? উত্তৰটো হৈছে ভূশোকৰ চৰ্যাত ব্যাধ আৰু হৰিণ চিকাৰৰ বৰ্ণনা আছে। নেক্সট, কোনটো চৰ্যাত দবা খেলৰ উল্লেখ আছে? উত্তৰটো হৈছে 2নং চৰ্যাত দবা খেলৰ উল্লেখ আছে। নেক্সট, কিমান নং চৰ্যাত বিবাহ যাত্ৰাৰ বৰ্ণনা আছে? উত্তৰটো হৈছে 19নং চৰ্যাত। নেক্সট, কোনটো চৰ্যাত ৰজাই সৈন্য সমান্তলৈ পৰৰাজ্য অধিকাৰ কৰাৰ প্ৰয়াস বৰ্ণিত আছে? উত্তৰটো হৈছে 48নং চৰ্যাত। নেক্সট কুৱেশ্যন, চৰ্যাপদত কোনখন সমাজৰ চিত্ৰ বিশেষভাৱে অংকিত? উত্তৰটো হৈছে নিম্ন শ্ৰেণীৰ সমাজৰ চিত্ৰত। নেক্সট, চৰ্যাপদ এক কাৱা তৰুবৰ পঞ্চবিডাল শীৰ্ষক গীতটি কাৰ ৰচনা বা গীতটিৰ ৰাগ কি? উত্তৰটো হৈছে লুইপাত আৰু গীতটিৰ ৰাগ হৈছে পতমঞ্জৰী। নেক্সট, চৰ্যাপদবোৰ কি ছন্দত ৰচিত? উত্তৰটো হৈছে মাত্ৰাবৃত্ত ছন্দত চৰ্যাপদবোৰ ৰচিত। অসমীয়া ভাষাৰ উপৰিও আন কি কি ভাষাৰ লোকে চৰ্যাপদক সেই ভাষাৰ প্ৰাচীনতম নিদৰ্শন বুলি গ্ৰহণ কৰিছে? উত্তৰটো হৈছে বঙলা মৈথিলী উৰিয়া। নেক্সট কুৱেশ্যন, দশম শতাব্দীৰ কামৰূপৰ ৰজা ৰত্নপালক বজ্ৰদানী পন্থাত বিশ্বাস কৰোৱা চৰ্যাকাৰজন কোন আছিল? উত্তৰটো হৈছে হৰহপাদ। ত' নেক্সট কুৱেশ্যন, চৰ্যাশ্ৰয় বিনিশ্চয়ৰ টীকাকাৰ কোন আছিল? উত্তৰটো হৈছে মুনি দত্ত। নেক্সট, লোকসমাজে বেদৰ বাণী জ্ঞান কৰা লোকসাহিত্যবিদ কি? উত্তৰটো হৈছে ডাকৰ বচন। লোকসমাজে ডাকৰ বচন বেদৰ বাণী জ্ঞান কৰা লোকসাহিত্যবিদ। নেক্সট কুৱেশ্যন, মাতাবিত্ৰ ছন্দৰ সলনি আক্ষৰিক ছন্দৰ প্ৰৱৰ্তন কোন যুগত হৈছিল? উত্তৰটো হৈছে পাক শংকৰী যুগত। মাতাবিত্ৰ ছন্দৰ সলনি আক্ষৰিক ছন্দৰ প্ৰৱৰ্তন পাক শংকৰী যুগত হৈছিল। নেক্সট, পাক শংকৰী যুগৰ চতুৰ্দশ শতিকাৰ কবিকেইজনৰ নাম লিখা বা নাম কি আছিল? উত্তৰ হৈছে হেম সৰস্বতী, কবিৰত্ন সৰস্বতী, ৰুদ্ৰকণ্ডলী,
হৰিবৰ বিপ্ৰ আৰু মাধৱ কন্দলী। এই পাঁচগৰাকী কবি পাক শংকৰী যুগৰ বা চতুৰ্দশ শতিকাৰ কবিকেইজন আছিল। হেম সৰস্বতীয়ে কোনজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল? উত্তৰটো হৈছে দুৰ্লভ নাৰায়ণৰ। নেক্সট, প্ৰহ্লাদ চৰিত্ৰ আৰু হৰগৌৰী সংবাদ কোনে ৰচনা কৰিছিল? ইম্পৰ্টেণ্ট হয় কয় এইটো কুৱেশ্যন। চ' ইয়াৰ উত্তৰটো হৈছে হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত্ৰ আৰু হৰগৌৰী সংবাদ ৰচনা কৰিছিল। নেক্সট, নিভাঁজ অসমীয়া ভাষাৰ প্ৰথম লিখিত নিদৰ্শন কি? উত্তৰটো হৈছে প্ৰহ্লাদ চৰিত্ৰ। নেক্সট, হেম সৰস্বতীয়ে ক'ৰ পৰা প্ৰহ্লাদ চৰিত্ৰৰ ঘটনা লৈছিল? উত্তৰটো হৈছে বামন পুৰাণৰ পৰা। হেম সৰস্বতীয়ে বামন পুৰাণৰ পৰা প্ৰহ্লাদ চৰিত্ৰৰ ঘটনাটো লৈছিল। নেক্সট, হেম সৰস্বতীৰ প্ৰহ্লাদ চৰিত্ৰত কিমানটা পদ আছে? উত্তৰটো হৈছে এশটা। হেম সৰস্বতীৰ প্ৰহ্লাদ চৰিত্ৰত এশটা পদ আছে। নেক্সট, প্ৰহ্লাদ চৰিত্ৰখন প্ৰথমে কোনে কেতিয়া সম্পাদনা কৰি উলিয়ায়? উত্তৰটো হৈছে কালিৰাম মেধিয়ে 1913 চনত প্ৰহ্লাদ চৰিত্ৰখন সম্পাদনা কৰি উলিয়ায়। নেক্সট, হেম সৰস্বতীৰ হৰগৌৰী সংবাদ কিমানটা পদত ৰচিত? উত্তৰটো হৈছে 899টা পদত ৰচিত। নেক্সট, কবিৰত্ন সৰস্বতীয়ে কোনজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল? উত্তৰটো হৈছে দুৰ্লভ নাৰায়ণৰ পুত্ৰ ইন্দ্ৰনাৰায়ণৰ পৃষ্ঠপোষকতা লাভ কৰিছিল কবিৰত্ন সৰস্বতীয়ে। নেক্সট, মহাপুৰুষ মাধৱদেৱে ভাগিন ৰামচৰণ ঠাকুৰৰ সপ্তম উপৰি পুৰুষজনৰ নাম কি? উত্তৰটো হৈছে কবিৰত্ন সৰস্বতী। মহাপুৰুষ মাধৱদেৱৰ ভাগিন ৰামচৰণ ঠাকুৰৰ সপ্তম উপৰি পুৰুষজনৰ নাম হৈছে কবিৰত্ন সৰস্বতী। নেক্সট, মহাভাৰতৰ দ্ৰোণ পৰ্বৰ অন্তৰ্গত কাব্যখনৰ নাম কি? উত্তৰটো হৈছে জয়দথ বধ। মহাভাৰতৰ দ্ৰোণ পৰ্বৰ অন্তৰ্গত কাব্যখনৰ নাম হৈছে জয়দথ বধ। নেক্সট, কৈলাশ বৰ্ণনা অংশটি কোনখন কাব্যৰ অন্তৰ্গত? উত্তৰটো হৈছে জয়দথ বধৰ কাব্যৰ অন্তৰ্গত। জয়দথ বধ কাব্যখনৰ ৰচক কোন? উত্তৰ হৈছে কবিৰত্ন সৰস্বতী। ৰুদ্ৰকন্দলে কোনজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল? উত্তৰ হৈছে শ্ৰীমন্ত তাম্ৰধ্বজৰ পৃষ্ঠপোষকতা লাভ কৰিছিল ৰুদ্ৰকন্দলীয়ে। নেক্সট, সাত্যকী প্ৰৱেশ কাব্যৰ ৰচক কোন? উত্তৰটো হৈছে ৰুদ্ৰকন্দলী। সাত্যকী প্ৰৱেশ কাব্যৰ ৰচক হৈছে ৰুদ্ৰকন্দলী। নেক্সট, কমতাপুৰৰ ৰজাৰ অনুপ্ৰেৰণা লাভ কৰা কবিসকলৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ কবি কোন? উত্তৰ হৈছে হৰিবৰ বিপ্ৰ। হৰিবৰ বিপ্ৰ হৈছে কমতাপুৰ ৰজাৰ অনুপ্ৰেৰণা লাভ কৰা কবিসকলৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ কবি। নেক্সট, হৰিবৰ বিপ্ৰই কোনজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল? উত্তৰটো হৈছে দুৰ্লভ নাৰায়ণৰ। নেক্সট, ব্ৰব্ৰুবাহনৰ যুদ্ধ, লৱকুশৰ যুদ্ধ আৰু তাম্ৰধ্বজৰ যুদ্ধ কোনে ৰচনা কৰিছিল? উত্তৰ হৈছে হৰিবৰ বিপ্ৰ। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট, ব্ৰব্ৰুবাহনৰ যুদ্ধ আৰু লৱকুশৰ যুদ্ধ কাব্য দুখনৰ মূল কি আছিল? উত্তৰ হৈছে জৈমিনী অশ্বমেধ। জৈমিনী অশ্বমেধ আছিল ব্ৰব্ৰুবাহন যুদ্ধ আৰু লৱকুশৰ যুদ্ধ কাব্য দুখনৰ মূল ভাৱ। ত' নেক্সট, মহাভাৰতৰ অশ্বমেধ পৰ্বৰ পৰা বিষয়বস্তু লৈ কাব্য ৰচনা কৰা কবিগৰাকী কোন? উত্তৰটো হৈছে হৰিবৰ বিপ্ৰ। নেক্সট, অসমীয়া সাহিত্যৰ প্ৰথমগৰাকী বীৰ কাব্য ৰচক কোন? উত্তৰ হৈছে হৰিবৰ বিপ্ৰ। নেক্সট, পাক শংকৰী যুগৰ শ্ৰেষ্ঠ কবিজনৰ নাম কি? উত্তৰটো হৈছে মাধৱ কন্দলী। নেক্সট, মাধৱ কন্দলীয়ে কোনজন ৰজাৰ ৰাজকবি আছিল? মাধৱ কন্দলী বৰাহী ৰজা মহামানিকৰ ৰাজকবি আছিল। নেক্সট, মাধৱ কন্দলীয়ে কোনজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল? মাধৱ কন্দলীয়ে বৰাহী ৰজা মহামানিকৰ পৃষ্ঠপোষকতা লাভ কৰিছিল। নেক্সট, মাধৱ কন্দলীয়ে কোনজন ৰজাৰ পৃষ্ঠপোষকতাত ৰামায়ণ ৰচনা কৰিছিল? উত্তৰটো হৈছে বৰাহী ৰজা মহামানিকৰ পৃষ্ঠপোষকতাত মাধৱ কন্দলীয়ে ৰামায়ণখন ৰচনা কৰিছিল। নেক্সট, মাধৱ কন্দলীয়ে জনসমাজত কি বুলি খ্যাতি লাভ কৰিছিল? মাধৱ কন্দলীয়ে জনসমাজত কবিৰাজ কন্দলী বুলি খ্যাতি লাভ কৰিছিল। কবিৰাজ কন্দলী হিচাপে জনাজাত কবিগৰাকী কোন? উত্তৰটো হৈছে মাধৱ কন্দলী।